Hi friends, Assamese tuinaloi moi nitue apnalukok swagatam janalu. Etia ratipua 10:30 man hoise aru ihotok moi okon tolole uliai anisu. Ratipua rotu gadokon lagibole disu aru okoman hiotok tolot khelam buli bhabisu karon bhitorote humai TV tuke sai theke ekane tolot okon khelabole anisu aru amar breakfast hol deposit office le gol aru kambon adha hoise adha di ase kintu ইহতক খেলুৱাটো এটা মেইন কামেই হে কারণে অকমান খেলাই আছো আৰু আমাৰ কেম্পাসৰে হেয়া ইহততকে অকন ডাঙৰ আৰু তাইও ইহতৰ লগত এনেকে খেলে তললে আহিলে গুটি কেটাই একেলগে খেলিছে আৰু মই ইহতক লগ দিছো এনে আজি ব্লগ কৰিবলৈ মন গল আৰু ভাবিলোঁ যে আজি দিনটো মই আপোনালোকৰ লগত শেয়াৰ কৰো খুব বিশেষ একো নাই মাত্ৰ মোৰ ডেইলি লাইফৰে অলপ আপোনালোকৰ লগত আজি মই শেয়াৰ কৰিবলৈ ওলাইছো দুইটা হাত ঘঁহা অঁ ঘঁহা একদম জোৰকৈ খুন্দিব লাগিব উল্টা চাইডটো ঘঁহা হাতৰ হেণ্ড ৱাছখিনি গ'লনে চাওঁ মোক দেখুৱাই দিয়া হাতটো চাফা হৈছেনে চাওঁ অঁ গুড গাৰ্ল মুখখন ধুই দিয়া নিজে অকণমান অকণমান পানী লৈ আকৌ লোৱা পানী এই লাহে তেনেকৈ নিদিয়ে তেনেকৈ নিদিয়ে লাহে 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 গোটেই পৰি যাব পানী অঁ আকৌ ধোৱা মুখখন অ'কে হৈ যাব হৈ গ'ল হৈ গ'ল হাতটো হৈ গ'ল এতিয়া হাতটো মচিব লাগিব দেই অকৈ দিয়া টেপটো থ'ব নালাগে মই ধুম টেপ মই ধুম তুমি অকৈ দিয়া টেপটো তুমি অকৈ দিয়া পানী অকৈ দিয়া হৈ গ'ল এইটো লোৱা টাৱেল লোৱা হাত মচা গুড গাৰ্ল চাফা হৈছেনে হাতখন এয়া ইহঁতে একদম ধুনীয়াকৈ খেলি আছে তলৰ পৰা আহি কিন্তু ঘৰটো গতি নাইকিয়া কৰিলে বাৰু একো নহয় ধুনীয়াকৈ দুটাই যে খেলি আছে সেইটোৱে ডাঙৰ কথা কাৰ লগত কথা পাতিছা কাৰ লগত কথা পাতিছা এইটো পাইনেপল কাৰ লগত কথা পাতিছা অৰেঞ্জ কালাৰ কোনটো অৰেঞ্জ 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 কালাৰ অৰেঞ্জ কালাৰ গুড বাই বাবা আৰু কোৱা টিন দাইলৰ পানী এইখিনি এজোপাত দিম সেইজোপা একদম শুকাই হৈছে গুড়িটো সদায় পানী দিলেও শুকাইয়ে যায় আৰু এইজোপাত দিম অলপ তাৰপিছত এইজোপাক অকণমান দিওঁ অকণমান তুমিও খোৱা অকণ অকণ চবকে ভগাই দিলোঁ এইফালে এয়া মোৰ এডেনিয়ামজোপা একদম ধুনীয়াকৈ ফুলি আছে আৰু এইটো এয়া কলি পেলাইছে সৰু সৰু এইখিনিতে বহুত কলি ওলাইছে এয়া লোহাৰ কেৰাহী কিহৰ চেক নাজানো ইমান ঘঁহিলেও ক'লা হৈ আহিছে নাযায় একদম ক'লা নিচিনা হৈ গৈছে কিন্তু এইটোত বনাই বিৰাট ভাল লাগে ভাজিৰ কাৰণে ৰেডি কৰি লৈছোঁ ব্ৰকলি অকণমান বন্ধাকবি সৰু সৰু আলু আৰু অকণমান ফুলকবি এইটো মিলাই পেলাই ভাজিম
খুন্দি লৈছো পিয়াজ দি পেলাই তাৰপিছত আদা নহৰু দিলো এতিয়া দিম কাটি লোৱা বিলাহী নিমখ ইয়াতে দিছো মই দালি বইল কৰোঁতে দিয়া নাছিলোঁ হালধিও ইয়াতে দি দিছো আৰু এয়া ৰহৰ দাইল বইল কৰি লৈছো একদম একো দিয়া নাই খালি ধুই পেলাই বহাইহে দিছোঁ কুকাৰত মাম খাব লাগিব নহয় মই কেমেৰাটো লোৱা দেখিলে দুইটা যে এনেকুৱা চান্স লয় চুইচ টুইচ অন কৰি পেলাই এজনী এইটো ক্ৰীমটো উলিয়াই পেলালে জানে মানে মা ব্যস্ত হৈ আছে একদম পুৰা কৰি লওঁ আৰু কিবা কিবি আৰু ঠিকে আছে তেতিয়াহ'লে মই ইহঁতক এতিয়া ভাতকেইটা খুৱাই লওঁ ভাত খাই পেলাই নিজে খাম তাৰপিছত আপোনালোকক বাৰু লগ পাই আছোঁ সিহঁতক খুৱাই লওঁ আৰু চুলি তুলি মোৰ চব গতি নাইকিয়া কৰিছে আৰু এতিয়া তেতিয়া যে ব্লগটো কৰিলোঁ মানে কি ইহঁতক খুৱাই ল'লোঁ বইল তাৰপিছত দুটাকে খুৱালোঁ আৰু মানে কি মই অকণ মাজত শুব লাগে নহ'লে সিহঁতে নুশুনে মইও অকণমান মাজত দীঘলিলোঁ তাৰপিছত সিহঁত উঠিলে সিহঁতক দুদু দিলোঁ দুদু খালে তাৰপিছত দুটাই এতিয়া খেলি আছে আৰু মই খাবলৈ লৈছোঁ একাপ কফি আৰু লগত এয়া মোৰ স্নেক্স ডাইজেষ্টিভ বিস্কুট আৰু কেইটামান নিমকি আৰু দেৱজিতে ফোন কৰিছে মানে আমাৰ ওচৰতে এখন এক্সপ' হৈ আছে মানে মই সদায় কৈ আছোঁ এইকেইদিন আমি এক্সপ'লৈ যাম যাম কিন্তু এতিয়া আহি গ'লোঁ কিন্তু এক্সপ'লৈ আমাৰ যোৱা হোৱাই নাই চানডেও নগ'লোঁ এনেকৈয়ে থাকিলোঁ এতিয়া আজি ভাবিছোঁ এক্সপ'খনলৈ যাম আৰু সিহঁতক অকণ সোনকালে যদি পাৰে আহিব বা নাহিলেও আৰু যেতিয়া আহে সিহঁতক অকণ ৰেডি কৰি থওঁ মই কফিবোৰ এনজয় কৰোঁ তাৰপিছত অকণমান ওলাই যাম এক্সপ'খন চাই আহিম একদম ওচৰতে আমাৰ নি আহি পেলাই বাহিৰে বাহিৰে যাব চাগে তেতিয়াহ'লে ব্লগটো আপোনালোকে এনজয় কৰক আৰু মোৰ ব্লগটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত থেংক ইউ কোনোবাই যদি নতুনকৈ আজি প্ৰথমবাৰৰ কাৰণে চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু তেতিয়াহ'লে এক্সপ'ত অকণমান বেছি নকৰোঁ এনজয় কৰিম পূৰা খালি অকণমান ক্লিপছ আপোনালোকৰ কাৰণে দিম
I'm going to go to the house. I'm going to go to the house. I'm going to go to the house.